Shital na? Shital. Kiman হৈছে Shitalৰ? 2 কেজি 800 নহয় ইয়াক দামটো মোক কোৱা নাই দাম কোৱা নাই নমস্কাৰ বন্ধুসকল এয়া হৈছে চিতল মাছ এইখিনি মই গোটেইখিনি ধুই লৈছোঁ এয়া 2 কেজি মান হ'ব মই ইয়াৰ পৰাই কেইপিছমান লৈ পেলাই ভাপত দিয়া বনাম আৰু বেলেগ বনাম গতিকে মই ইয়াৰ পৰাই 5 পিচ এয়া বাছি লৈছোঁ এয়া 5 পিচ বাছি লৈছোঁ কলঠি আৰু ইয়াতে মই এতিয়া হালধি সানিম আৰু এয়া নিমখ নামমাত্ৰ নিমখ সানিম আৰু এতিয়া এইখিনি মই সানিম এইখিনি ধুনীয়াকৈ সানিম মই আধা ঘণ্টামান হ'ল ধুই মেলি ধুনীয়াকৈ পানীটো যাব দিছিলোঁ চালনীত তাৰপিছত এয়া মই 5 পিচ এয়া কলঠি লৈছোঁ আৰু এইখিনি হালধি আৰু নিমখ ধুনীয়াকৈ সানিছোঁ আৰু এইখিনি মই 10 মিনিটৰ কাৰণে সাইড কৰি থৈ দিম আৰু এয়া হৈছে বেহাৰ বগা বেহাৰ এইখিনি মই 1 ঘণ্টা হ'ল তিয়াই থৈছোঁ এইখিনি মই এতিয়া এয়া জ্বলা থকা জলকীয়া লৈছোঁ ইয়াতছেও বেছি জ্বলা খোৱা মানুহ ইয়াতছেও বেছি জ্বলা দিব পাৰে আৰু নহৰু এটা লৈছোঁ এইখিনি ইয়াতে মই বাকি দিছোঁ আৰু এইখিনি একেলগে মই মিক্সিত একদম পুৰা মিহি কৰি বটি ল'ম ভাপত দিয়া বনাম আৰু ভাবিছোঁ আপোনালোকক ভিডিঅ'টো বনাই পেলাই দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা হয় কমেণ্ট কৰি জনাব এয়া বেহাৰখিনি মই 1 ঘণ্টা তিয়াই থৈ দিছিলোঁ আৰু ইয়াতে লৈছোঁ মই নহৰু আৰু কেঁচা জলকীয়া 4টা এইখিনি মই ভালকৈ ধুই মেলি লৈছোঁ এতিয়া এইখিনি মই একদম মিহিকৈ পেষ্ট বনাম আৰু দিছোঁ এয়া এটা পিঁয়াজ আৰু ইয়াতে আছে অকণমান আদা কেইচল অকণমান আদা ইয়াতে দিছোঁ এইখিনি এটা পেষ্ট বনাই ল'ম আৰু অকণমান ইয়াতে পানী দি দিছোঁ এইখিনি এটা পেষ্ট বনাই ল'ম আৰু এতিয়া মই এই পেষ্টটো বনাই লৈছোঁ একদম মিহি কৰি আৰু ইয়াতে মই হালধি অকণমান দিছোঁ বেছিকৈ নিদিওঁ কাৰণ মই মাছত ইতিমধ্যে মই হালধি সানি থৈ দিছোঁ আৰু কেঁচা জলকীয়া ইয়াতে বটিছোঁ মিক্স কৰি দিছোঁ আৰু এয়া মিঠাতেল মই 1 চামুচ জোখত দি দিম এয়া মিঠাতেল 1 চামুচ জোখত দি দিছোঁ আৰু ইয়াতে নিমখ 4 ভাগৰ 1 ভাগ দি দিছোঁ দি এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু কালাৰটো হোৱাৰ কাৰণে মই এয়া জ্বলাও হ'ব আৰু কালাৰটো হ'ব সেইকাৰণে মই এয়া শিমলা মিৰ্চ দি দিছোঁ গুড়া এইখিনি ধুনীয়াকৈ মই মিক্স কৰি ল'ম তাৰপিছত মই ইয়াতে পানী মিক্স কৰিম ইয়াতে মই পেষ্টখিনি বনাই লৈছিলোঁ আৰু এইখিনিতে মই 2 কাপ পানী দিছোঁ
2 কাপ পানী ইয়াতে মই মিক্স কৰি দিম। এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু এতিয়া কেৰাহীটো আগৰ পৰা গৰম কৰিব নালাগে, গেছটো জাষ্ট জ্বলাই দিয়ে। ঠাণ্ডা থাকোঁতে এই পেষ্টখিনি মই ইয়াতে বাকি দিম। চৰি, চামুচখনো ইয়াতে পৰি গ'ল। ইয়াতে মই কেৰাহীটো গেছ জ্বলাই দিয়ে ইয়াতে পেষ্টখিনি মই ইয়াতে ঢালি দি দিছোঁ। আৰু এইখিনি মই আধা ঘণ্টা আগতে নিমখ হালধি সানি থৈ দিছিলোঁ। আৰু এইখিনি এতিয়া মই ইয়াতে লগে লগে দি দিম। এয়া 4 পিচ মই ইয়াতে দি দিছোঁ। 2 কাপ আগতে পানী দি দিছোঁ। আৰু এতিয়া মই আৰু 1 গিলাচ পানী ইয়াতে দি দিম। আৰু এইখিনি মই 15 মিনিটৰ কাৰণে ঢাকি থৈ দিম। 15 মিনিটৰ কাৰণে মই এনেকৈ ঢাকি থৈ দিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। 15 মিনিট পিছত মই এইকেইটা লাহে লাহে এনেকৈ উল্টাই দিছোঁ। মাছকেইটা লাহে লাহে দিব লাগিব উল্টাই। এয়া চাওক, লাহে লাহে উলটাই দিছোঁ। আৰু ইয়াতে হিচাপত মই 4 কাপৰ জোখত পানী দিছোঁ। আৰু এইখিনি শুহি একদম কমি যাব, 1 কাপৰ জোখত হৈ যাব। আৰু অলপ পাতল কৰি ৰাখিব লাগিব, খুব গোটা কৰিব নালাগে। এয়া মই মাছৰ লগতো অকণমান নিমখ সানিছিলোঁ। আৰু বেহাৰৰ পেষ্টখিনিতো নিমখ অকণমান দি পেলাই পেষ্ট বনাইছিলোঁ। গতিকে ইয়াতে আৰু বেলেগকৈ হালধিও সানি দিছিলোঁ। গতিকে বেলেগকৈ হালধি আৰু নিমখ দিব নালাগে। ধুনীয়া এটা গোন্ধ আহিছে। আৰু কম জুইত উতলাব লাগিব। আকৌ মই 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আধাতে এৰি নাযাব। আৰু যোনে যোনে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি দিব। মোৰ আগতে দিয়া ভিডিঅ'বিলাকো আপোনালোকে পাব। আৰু মই এতিয়া 10 মিনিটৰ কাৰণে আকৌ ঢাকি থৈ দিম। আৰু এইখিনি অতি সহজ। এইখিনি কৰাৰ লগতে মই বেলেগো কৰি আছোঁ। মাছো ভাজি আছোঁ, মাছ ভাজা হৈ গ'ল। আৰু এয়া মই ভাত বনাই আছোঁ। গতিকে একেলগে 2টা কাম হয়, বেছি টাইম নালাগে। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক। এয়া চাওক, 15 মিনিটৰ পিছত মই আকৌ ঢাকনখন গুচাই দিছোঁ। আৰু মাছখিনি মোৰ
ধুনীয়াকৈ সিজি গৈছে। ধুনীয়াকৈ সিজি গৈছে। পানীখিনি আৰু অকণমান উতলিবলৈ দিম। 30 মিনিট সময় মই উতলিবলৈ দিম। এনেদৰে ঢাকন দিম আৰু ঢাকনখন গুচাই পেলাই আকৌ লাহে ধাৰে এনেকৈ ওলটাই দিম। এনেকৈ মই 30 মিনিট সময় উতলাম। তাৰপিছত মই ভাপত দিয়া চিতল মাছ ৰেডি হৈ যাব। আৰু 10 মিনিটমান সময় লাগিব। খুব বেছি বনাওঁতে আধা ঘণ্টাৰ পৰা আৰু 5 মিনিটমান, আধা ঘণ্টা সময় হৈ গ'লে হৈ যায়। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এয়া চাওক, মোৰ ভাপত দিয়া চিতল মাছ ৰেডি হৈ গৈছে। খুব লাহে ধীৰে লৰাব লাগে। এয়া মোৰ ৰেডি হৈ গৈছে। আৰু শেষত মই এয়া আদা অকণমানি চকলিয়াই দিছোঁ। আৰু ধনিয়া পাত এয়া দিবও পাৰে, নিদিবও পাৰে, মই অকণমান দি দিছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা হৈছে ক'ব, আৰু কিবা ভুল ওলালেও ক'ব। আৰু এনেদৰে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব। মই নতুন নতুন আপোনালোকক ভিডিঅ' দিম। মই অকল ৰেচিপিৰ ভিডিঅ'ই নহয়, বেলেগ বেলেগো জীৱ জন্তুৰো ভিডিঅ' দিওঁ। গতিকে আপোনালোকে গোটেইখিনি ভিডিঅ' আঁকোৱালি লৈছে বুলি মোৰ বিশ্বাস। আৰু কোনবিলাক ভিডিঅ' বেছি ভাল লাগে সেইটো জনাব। বৰ্তমান মোৰ ভাপত দিয়া আঞ্জা ৰেডি। আপোনালোকেও আহিব খাবলৈ। মাঘ বিহুৰ সময়তে বনাইছোঁ। আৰু মই অকণমান সজাই পৰাই দিছোঁ আপোনালোকৰ আগত। এয়া চাওক, মই প্লেটত সজাই দিছোঁ। ধনিয়া পাত চাৰিওকাষে দি দিছোঁ। আৰু তাৰে ওপৰত এয়া ভাপত দিয়া চিতল মাছ এয়া সজাই দিছোঁ। আৰু কলপাত হ'লে বেছি ভাল লাগে, ধুনীয়া দেখি, সেউজীয়া সেউজীয়া। মই কলপাত বৰ্তমান নাপালোঁ। কলপাত বা তৰাপাতত ভাপত দিয়ে, গতিকে কলপাতখন হ'লে বেছি শুৱনি হয়। কিন্তু মই আজি আপোনালোকক ধনিয়া পাতেৰে এয়া প্লেটত সজাই দিছোঁ। কেনেকুৱা লাগিছে ক'ব। আৰু অতি সহজ, আপোনালোকেও নিশ্চয় চাগে বনায়। আৰু কেনেকৈ বনায় কমেণ্টৰে ক'ব। আৰু যদিও কোনোদিনে বনোৱা নাই, মোৰ নিচিনা পদ্ধতিৰে বনাব, ধুনীয়া টেষ্টি হয়। আজিলৈ ভিডিঅ'টো সামৰিছোঁ আৰু ধন্যবাদ।